মেঘালয়ৰ নংপুত দুৰ্ঘটনাত পতিত হৈছে মন্ত্রী অতুল বৰাৰ কনভয় নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰৰ ওপৰত বাগৰিলে কনভয়ৰ বাহন এখন লোহাভৰ্তি ট্ৰাক অতিক্ৰম কৰিবলৈতে দুৰ্ঘটনাত পতিত হয় এই বাহনখন এই দুৰ্ঘটনাত আহত হয় মন্ত্রী অতুল বৰাৰ দুজনকৈ দেহৰক্ষী শিলং পোৱাৰ পূৰ্বে সংঘটিত হয় এই ঘটনা অসম মিজোৰাম সীমান্তৰ লাইলাপুৰলৈ গৈ থকা অৱস্থাত এই ঘটনা সংঘটিত হৈছে আমি পুনৰবাৰ জনাইছো আপোনালোকক আর মেঘালয়ের নংপুত দুর্ঘটনাত পতিত হয়েছে মন্ত্রী অতুল বৰাৰ কনভয় নিয়ন্ত্রণ হেরুয়াই ডিভাইডারের উপর বাগরির কনভয়ের বাহন আমি দৃশ্য দেখাইছো আপনার আর এখন লোহাভর্তি ট্রাক অতিক্রম করবলতেই দুর্ঘটনাত পতিত হয় বাহনখন এই দুর্ঘটনাত আহত হয় মন্ত্রী অতুল বৰাৰ দুজনকৈ দেহরক্ষী শিলং পোৱাৰ পূর্বে সংঘটিত হয় এই ঘটনা মিজোরাম সীমান্তর লাইলাপুরলে গৈ থকা অবস্থাত এই ঘটনা সংঘটিত হয়েছে